যিসকল কেণ্ডিডেট মাত্ৰ টুৱেলভ পাছ হৈছে ছায়েন্স কমাৰ্চ বা আৰ্টছৰ পৰা সেইসকল প্ৰাৰ্থীয়ে দুটা বিভাগৰ পোষ্টত আবেদন কৰিব পাৰিব এই ভিডিঅ'ত দুটা বিভাগৰ পোষ্টৰ অনলাইন ফৰ্ম ফিল আপৰ সম্পূৰ্ণ প্ৰচেছ দেখাই দিয়া হ'ব ভিডিঅ'টো স্কিপ নকৰিব এই ভিডিঅ'ত ডি এইচ এছৰ আৰু হ'ল ডি এম ইৰ পোষ্টত আবেদন কৰি দেখুওৱা হ'ব টেকনিকেল আৰু নন টেকনিকেল ইয়াতে চাওক মেডিকেল ৰেকৰ্ড টেকনিছিয়ান পোষ্টত আবেদন কেনেকৈ কৰিব লাগে তাৰপিছত বেচিক হেল্থ ৱৰ্কাৰ তাৰপিছত লেপ্ৰেজি ইনজেক্টৰ তাৰপিছত লেপাৰেচি ছ'চিয়েল ৱৰ্কাৰ আৰু হ'ল আৰবান লেপ্ৰেচি ৱৰ্কাৰ এইখিনি হ'ল ডি এইচ এছৰ আৰু এটা হ'ল ডি এম ইৰ হ'ল টেকনিকেল এটেণ্ডেণ্ট এইখিনি পষ্টৰ আবেদন যিসকল প্ৰাৰ্থীৰ টুৱেলভ পাছ হৈছে এই প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব টুৱেলভ পাছ ক্ৰয় হ'ব লাগিব লগতে মিনিমাম ছয় মাহৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট বিচাৰিছে এতিয়া জানি লওক অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কেনেকৈ কৰিব প্ৰথমতে কাম কৰিব এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব লিংকত ক্লিক কৰি এই পেজত আহিব ইয়াতে চাই লওক লিখা আছে অনলাইন এপ্লিকেশ্যন ইয়াতে ক্লিক কৰিব এতিয়া মই ইয়াতে ক্লিক কৰিম তাৰপিছত বেলেগ এটা পেজ আহিব তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহিব ইয়াতে চাই লওক লেফ্ট চাইট অৰ্থাৎ বাওঁফালে লিখা আছে নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে চাই লওক নিউ ৰেজিষ্ট্ৰেশ্যন য'ত লিখা আছে ইয়াতে ক্লিক কৰিব এতিয়া মই নিউ ৰেজিষ্ট্ৰেশ্যন য'ত লিখা আছে তাতে মই ক্লিক কৰিম তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহিব ইয়াতে ইনষ্ট্ৰাকশ্যনখিনি লিখা আছে ইয়াতে ফটোৰ ছাইজ বিচাৰিছে জে বি জি ফৰ্মেটত বিচাৰিছে ফিফটি কে বি লেছ দেন ফিফটি কে বি যাতে ফিফটি কে বিৰ ওপৰত নহয় ইয়াতে উল্লেখ কৰিছে আৰু হাইট হ'ব লাগিব টু ফিফটিৰ পৰা থ্ৰী হাণ্ড্ৰেড টুৱেণ্টিৰ ভিতৰত হ'ব লাগিব ফটো চবত হাইট উইথ মিলাই ল'ব তাৰপিছত ইয়াতে চেলক চিগনেচাৰ থাৰ্টি কে বিৰ ভিতৰত হ'লেই হ'ব যাতে থাৰ্টি কে বিৰ ওপৰত নহয় ইয়াতে উল্লেখ কৰিছে হাইট উইথ ইয়াতে দিয়া আছে সেইমতে মিলাই ল'ব ফটো শ্বপত তাৰপিছত এই পেজৰ তলত নেক্সট অপশ্যন আছে ইয়াতে চাই লওক নেক্সট অপশ্যন আছে ইয়াতে ক্লিক কৰিব তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহিব এইটো হ'ল অনলাইন এপ্লিকেশ্যন ফৰ্ম ইয়াতে চাই লওক অনলাইন কি কি ফিল আপ কৰিব লাগিব ইয়াতে চাই লওক প্ৰথম বিচাৰিছে কেণ্ডিডেটৰ নাম লিখিব দিছে ইয়াতে চাই লওক ফুল নেম সম্পূৰ্ণ নাম লিখিব দিছে এপ্লিকেণ্টৰ ইয়াতে কৈছে যে কেণ্ডিডেটৰ চাৰ্টিফিকেট বা মাৰ্কশ্বিটত কেনেকুৱা নাম লিখা আছে এইটো বক্সত লিখিব দুই নম্বৰ বক্সত বিচাৰিছে কেণ্ডিডেটৰ দেউতাকৰ নাম লিখিব ইয়াতে দেউতাকৰ নাম লিখি দিব তিনি নম্বৰ বক্সত মাকৰ নাম বিচাৰিছে ইয়াতে চাই লওক কেণ্ডিডেট মাদাৰ্ছ নেম ইয়াতে লিখিব চাৰি নম্বৰ বক্সত ডেট অফ বাৰ্থ ডেট অফ বাৰ্থ কেনেকৈ এণ্টাৰ কৰিব চাই লওক ইয়াতে মই ক্লিক কৰিছোঁ তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে এনেধৰণৰ কেলেণ্ডাৰ অ'পেন হৈছে ইয়াতে জন্মৰ চনটো বিচাৰি ল'ব তাৰপিছত মান্থ কি হয় ইয়াতে বিচাৰি ল'ব মই উদাহৰণ দিছোঁ চাই ল'ব তাৰপিছত ইয়াতে চাই লওক জেণ্ডাৰ মেল ফেমেল ট্ৰেঞ্জেণ্ডাৰ যিটো হয় সেইটো চিলেক্ট কৰিব তাৰপিছত এড্ৰেছ ইয়াতে লিখিব ভেলেজ আপোনাৰ গাঁৱৰ নাম লিখিব তাৰপিছত পষ্ট অফিচ তাৰপিছত আপোনাৰ পি এছ এইখিনি লিখিব চিটি ক'ত হয় চিটি লিখিব আপোনাৰ ডিষ্ট্ৰিক্ট ইয়াতে বাছনি কৰিব চিলেক্ট কৰিব কেতেৱাল ডিষ্ট্ৰিকৰ নাম আছে ইয়াতে আপোনাৰ যিটো হয় সেইটো চিলেক্ট কৰিব তাৰপিছত পিনক'ড ইয়াতে পিন নম্বৰ এণ্টাৰ কৰিব তাৰপিছত ইয়াতে কৈছে যে কেণ্ডিডেটৰ মোবাইল নম্বৰ বিচাৰিছে ইয়াতে মোবাইল নম্বৰ এণ্টাৰ কৰিব তাৰপিছত ইয়াতে চেণ্ট অ'টিপি লিখা আছে ইয়াতে ক্লিক কৰিব যেতিয়া চেণ্ট অ' টি পি ক্লিক কৰিব সেই মোবাইল নম্বৰত অ' টি পি যাব সেই অ' টি পি এইটো বক্সত এণ্টাৰ কৰিব এণ্টাৰ কৰি ইয়াতে ভেৰিফাই আছে ইয়াতে ক্লিক কৰিব এইখিনি যেতিয়া কমপ্লিট হ'ব নেক্সট দুই নম্বৰত বিচাৰিছে ইয়াতে চাই লওক নেক্সট হ'ল অলটাৰনেটিভ আৰু এটা মোবাইল নম্বৰ বিচাৰিছে তাৰপিছত ইয়াতে চাই লওক ইমেইল আইডি ইমেইল আইডি ইয়াতে লিখি দিব তাৰপিছত এইটো ইণ্ডিয়ান চিলেক্ট কৰি দিব তাৰপিছত নেক্সট প্ৰচেছত কৈছে ইয়াতে কৈছে ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক ইয়াতে আপোনাৰ যদি মুখত কিবা দাগ আছে বা ভৰিত বা হাতত কিবা যদি দাগ আছে ইয়াতে লিখি দিব আপনার আইডেন্টিফিকেশন আইডেন্টিফিকেশন মার্কস হয় ইয়াতে মার্কখিনি লিখি দিব হাতত ভরিত বা মূরত বা যত আইডেন্টিফিকেশন মার্ক আছে সেইখানি ইয়াতে মেনশন করে দিব যত আছে সেইমতে মতে আপনি ইয়াতে লিখি দিব তার নেক্সট ইয়াতে ইটেগরি কি হয় জেনেৰেল ও বি সি এম ও যিটো হয় সি যায় এইট সিলেক্ট করব ইয়াতে ইয়েছে যে ফিজিক্যাল হেণ্ডিকেপ বা দিব্যাংগ হয় না নাই কৈছে যদি হয় ইয়েস কৰিব আর যদি নহয় ন যদি ইয়েস করে তেতিয়াহলে কিমান পার্সেন্ট হয় ইয়াতে লিখিব ইয়াতে পাৰ্চেণ্ট মেনশ্যন পার্সেন্ট দিছে যিসকল যিসবিলিটি হয় এইসকলৰ চাৰ্টিফিকেট আছে তাতে লিখা আছে কিমান পাৰ্চেণ্ট পার্সেন্ট ইয়াতে এণ্টাৰ করব পিছত ডিসবিলিটির টাইপ ইয়াতে মেনশন কৰি দিব তার যদি নহয় ন ইয়াতে ক্লিক করব আর অসমৰ বাসিন্দা হয় না ইয়েস কৰি দিব তারপি ডিপাৰ্টমেণ্ট ডিপার্টমেন্ট এম ই গ্রেড কৰিম ইএস পিছত ইয়াতে ইসলাম টেকনিক্যাল পষ্টত আবেদন করিম টেকনিক্যাল পষ্টৰ নাম অলৰেডি কৈ দিয়া হৈছে টেকনিক্যাল এটেণ্ডেণ্ট পষ্টত আবেদন কৰিম এইটো টেকনিক্যাল পষ্টত আছে ইয়াতে মই এতিয়া অটমেটিক আহি যাব টেকনিক্যাল এটেণ্ডেণ্ট পষ্টত আবেদন করবলে টুয়েলভ পাস করা হব ব এটা মানে ইয়ারপা বাছন করিম টেকনিক ইয়াতে ই বহুত কেটা পোস্টর নাম আছে আপনার যে কালিফিকেশন আছে এই মতে সিলেক্ট করব এই ভিডিওত মাত্র টুয়েলভ পাছৰ পোস্টর ফর্ম ফিল আপ করে দিয়া হয়ে আছে কেন্ডিডেটক ইসাইল তলত ইয়াতে তলত লিখা আছে টেকনিক্যাল ইয়াতে মই ক্লিক করেছো তার গ্রেড থ্রি নন টেকনিক্যাল নকো ডি এম ইর নেক্সট মি এইচএস ডিএইচএস ইতে চলক এই ডি এম ইর নন টেকনিক্যাল নকরো নো তার মানে এটা ডিএইচএস গ্রেড থ্রি টেকনিক্যাল আৰু নন টেকনিক্যাল দুটা পোস্টতে করেম ইাতে চলক এস অপশন আছে মই ইয়াতে ক্লিক কৰি দিম এই বক্সত ক্লিক করেছো এস করেছো তারপি ইতে চাল এ ধরনের ইন্টারফেস আছে ইয়েস পিছত ইয়াতে পোস্টর নাম শো হয়ে যাব এইটু হল মেডিকেল রেকর্ড টেকনিশিয়ান এই পোস্ট আছে গ্রেড থ্রি টেকনিক্যাল পোস্টত সোমাই আছে পাস সে সকলে ফর্ম ফিল আপ করবেন ছয় মাহর মিনিমাম কম্পিউটার সার্টিফিকেট লাগবে এতে মানে এই সিলেক্ট করম ইতে সিলেক্ট বলে লিখা আছে মই ইয়াতে বিচারি লম পোস্টর নাম কত আছে ইয়াতে চাই মেডিকেল রেকর্ড টেকনিশিয়ান এইচএস লগতে মিনিমাম ছয় মাসের কম্পিউটার সার্টিফিক বিচার এতিয়া মই নন টেকনিক্যাল ইয়েস করিম যেটা মই ইএ করেছি ইয়াতে পোস্টর নাম শো হয়েছে এতিয়া মই পোস্টর নাম বিচারি লম ই চাইল আরবান লেবরেচি ওয়ার্কার মই সিলেক্ট করছি তারপর আর কি আছে চাই লোক

তাৰপিছত আৰু এটা আছিল ইয়াতে চাই লওক বেচিক হেল্থ ৱৰ্কাৰ এইটো মই টিক মাৰ্ক কৰিম এতিয়া পষ্টখিনি চিলেক্ট কৰি ল'ব তাৰপিছত কাম কৰিব এইবিলাক ডি এইচ এছ এফ ডাব্লিউ এইবিলাক ন' কৰিম তাৰপিছত তাৰপিছত ইয়াতে চালক আয়ুস ডিপাৰ্টমেণ্টৰ এইটো ন' টিক কৰিম তাৰপিছত এইবিলাক গ্ৰেড ফ'ৰ নকৰোঁ কাৰণ এইবিলাক মিনিমাম এইট পাছ বিচাৰিছে এইট পাছৰ চাৰ্টিফিকেট লাগিব যিসকলে এইট পাছ কৰিছে গ্ৰেড ফ'ৰ প'ষ্টত আবেদন কৰিব পাৰিব মই এইবিলাক ন'ৰ্ টিক মাৰ্ক কৰি দিম গোটেই আৰু ইয়াতে ধৰি লওক এইট পাছৰ কোনো ধৰণৰ ইয়াতে তথ্য বিচৰা নাই কাৰণ এইচ এছ পাছৰ যিবিলাক প'ষ্ট আছিল সেইবিলাক প'ষ্টতে এপ্লাই কৰিছোঁ ইয়াতে মাৰ্কছ অফ টেন ইয়াতে হৈছে মেট্ৰিক মাৰ্কছ অফ টেন কিমান পাইছিল এইচ এছত কিমান নম্বৰ পাইছে যদি ছিক্স হাণ্ড্ৰেড আছিল মাৰ্কশ্বিটত লিখা আছে সেই ছিক্স হাণ্ড্ৰেডৰ ভিতৰত কিমান পাইছিল এইটো বক্সত এণ্টাৰ কৰিব তাৰপিছত মাৰ্কছ আউট অফ কিমান আছিল টুটেল সেই নম্বৰ ইয়াতে এণ্টাৰ কৰিব তাৰপিছত ইয়াতে পাৰ্চেণ্ট উল্লেখ কৰিব ইয়াৰ অৱ পাচিং কিমান চনত পাছ কৰিছিল ইয়াতে সম্পূৰ্ণ তথ্য লিখি দিব তাৰপিছত কলেজ বা বিদ্যালয়ৰ নাম কি আছিল ইয়াতে লিখি দিব তাৰপিছত এইচ এছ ইয়াতে আৰ্টছৰ নে ছাইন্স নে কমাৰ্চ যিটো হয় এইটো চিলেক্ট কৰিব তাৰপিছত কিমান নম্বৰ লাভ কৰিছে মাৰ্কশ্বিটত লিখা আছে ইয়াতে লিখিব আউট অফ কিমান ট'টেল কিমান নম্বৰ আছিল এইটো বক্সত লিখিব পিছত কিমান পার্সেন্ট লিখিব ডেট অফ বার্থ ডে অফ অফ ইয়াতে ইলক ইয়ের অফ পাসিং চনত পাছ কৰিছিল সেই চনটো লিখিব ডেট মান্থ আৰু চনটো ইয়াতে উল্লেখ কৰি দিব তার কলেজৰ নাম ইয়াতে লিখিব ইয়াতে কৈছে কম্পিউটাৰ চাৰ্টিফিকেট আছে নে নাই সুদিছে ইয়েস পিছত ইয়াতে ফটো আপলোড কৰিব সিগনেচার আপলোড করব এণ্টাৰ করব তার পিছত ওয়ার্ড কনফাৰ্ম কৰিব নিজৰ ইচ্ছামতে পাছৱৰ্ড বনাই ল'ব তাৰপিছত ইয়াতে টিক মাৰ্ক দিব লেফ্ট চাইডত চাইলক টিক মাৰ্ক কৰি দিব তাৰপিছত আকৌ তলত ইয়াতে ইম্পৰ্টেণ্ট নোটৰ তলত ইয়াতে বক্স আছে ইয়াতে টিক মাৰ্ক দিব তাৰপিছত ফাইনেল ছাবমিট কৰিব ছাবমিট কৰিলে এপ্লিকেশ্যন নম্বৰ লাভ কৰিব যেতিয়া এপ্লিকেশ্যন নম্বৰ লাভ কৰিব লগ ইন হৈ এপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট আউট কৰিব পাৰিব যিসকলে ফৰ্ম ফিল আপ কৰিব বিচাৰিছে এতিয়া নিজৰ নিজৰ মোবাইলতে ফৰ্ম ফিল আপ কৰক বৰ্তমান লিংক এক্টিভ আছে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ এতিয়াই নিজৰ নিজৰ মোবাইলতে ফৰ্ম ফিল আপ কৰক যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব